শুনিছে প্ৰথম সংবাদ। ভাৰত ৰত্নক লৈ অসন্তুষ্ট সুধাকণ্ঠৰ পুত্ৰ তেজ হাজৰিকা। উত্তৰ পূবৰ স্বাৰ্থ প্ৰথম, তাৰ পিছতে ভাৰত ৰত্ন বুলি মন্তব্য কৰিছে তেজ হাজৰিকাই। টেলিফোন যোগে নিউজ এইটিনক জনালে সুধাকণ্ঠৰ পুত্ৰ তেজ হাজৰিকাই, যি সন্মান গ্ৰহণৰ বাবে মোক নিমন্ত্ৰণেই কৰা হোৱা নাই, সেই সন্মান মই কেনেদৰে প্ৰত্যাখ্যান কৰিম বুলি মন্তব্য কৰে তেজ হাজৰিকাই। সেই বিষয়ক লৈ বিভিন্ন ধৰণৰ উৰা বাতৰি চলিছে বুলি মন্তব্য কৰি শীঘ্ৰেই আনুষ্ঠানিকভাৱে জনাম বুলি উল্লেখ কৰে তেজ হাজৰিকাই। সুধাকণ্ঠ ভূপেন হাজৰিকাক ইতিমধ্যে প্ৰদান কৰা হৈছিল ভাৰত ৰত্ন, কিন্তু ভাৰত ৰত্নক লৈ এইবাৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তেওঁৰ পুত্ৰ তেজ হাজৰিকাই। ভাৰত ৰত্ন প্ৰদান কৰাক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে তেজ হাজৰিকাৰ। উত্তৰ পূবৰ স্বাৰ্থ প্ৰথম, তাৰ পিছতহে ভাৰত ৰত্ন বুলি তেওঁ মন্তব্য আগবঢ়াইছে। টেলিফোন যোগে নিউজ এইটিনক জনাইছে সুধাকণ্ঠৰ পুত্ৰ তেজ হাজৰিকাৰ এই কথা, যি সন্মান গ্ৰহণৰ বাবে মোক নিমন্ত্ৰণ কৰা হোৱা নাই, সেই সন্মান মই কেনেদৰে প্ৰত্যাখ্যান কৰিম বুলি মন্তব্য কৰিছে তেজ হাজৰিকাই। আৰু এই বিষয়ক লৈ বিভিন্ন ধৰণৰ উৰা বাতৰি চলিছে বুলিও তেওঁ মন্তব্য কৰি শীঘ্ৰেই আনুষ্ঠানিকভাৱে জনাম বুলি তেওঁ উল্লেখ কৰিছে। টেলিফোনত কি কৈছিল ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকাই, আমি আগবঢ়াইছো সঞ্জয় পালৰ সৈতে টেলিফোনিক বাৰ্তালাপ। There is a report that you have declined to take away the Bharat Ratna award, is that so, sir? Receiving the Bharat Ratna, awarding Bharat Ratna is secondary to what's going on. Okay. Two things. It's not that important. And second, I haven't been invited, so how can I reject something that I haven't been invited? Hello? Okay, so that's the truth. The rest of my position will come out in this statement that I'm sending university. Your press trust and all the newspapers and it'll also go up on my Facebook, okay, at Tej Hazarika. This statement is a universal statement I'm making about this situation, so please don't mind me. I need to go back and focus. Well, how can I reject an invitation that I don't have? Okay, does that make sense? Rumors, yeah, those are rumors, so I'm trying to correct this, that you know, that. In this state, the truth of the matter is not about me rejecting. Okay. How can I reject something I don't have? Okay, that's the message, all right? Do you welcome the move that your father has been awarded? Yeah, sure, but you know, it's secondary to the welfare of the people of the Northeast and the welfare of the people of India. It's secondary. প্ৰতিক্ৰিয়া এই সন্দৰ্ভত শীঘ্ৰেই আনুষ্ঠানিকভাৱে তেওঁ জনাৰ কথা উল্লেখ কৰিছে নিউজ এইটিনৰ সন্নতিষ্ঠৰ আগত। আৰু ভাৰত ৰত্নতকৈ আগত উত্তৰ পূৱবাসীৰ স্বাৰ্থ বুলি তেওঁ উল্লেখ কৰিছে। আমেৰিকাৰ পৰা জনাইছে ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকাই। ডক্টৰ ভূপেন হাজৰিকা অসমীয়া জাতিৰ হিয়াৰ আমঠু, আৰু সমগ্ৰ অসমবাসীয়ে ভূপেন হাজৰিকা দেৱলৈ আগবঢ়োৱা ভাৰত ৰত্নৰ পোৱাৰ কাৰণে নিশ্চিতভাৱে আনন্দিত আৰু গৌৰৱবোধ কৰিছে। এই মুহূৰ্তত যিটো খবৰ আহিছে, নিশ্চিতভাৱে সেই কথাটোৱে অসমীয়া জাতিৰ মাজত কেতিয়াও আনন্দৰ বতৰা নিদিয়ে। ভূপেন হাজৰিকা সদায় ভূপেন হাজৰিকা। ভূপেন হাজৰিকা ব্যক্তিগতভাৱে কাৰোবাৰ তেজৰ সম্পৰ্ক থাকিব পাৰে, কিন্তু ভূপেন হাজৰিকাৰ লগত সমগ্ৰ জাতিৰ প্ৰত্যেকজন অসমীয়া মানুহৰ সম্পৰ্ক আছে। আৰু ভূপেন হাজৰিকাক আগবঢ়োৱা এই সন্মান সমগ্ৰ অসমীয়া জাতিৰ সন্মান। এই ক্ষেত্ৰত মই ভাবোঁ ৰাজনীতি দূৰত থাকোঁ না, ৰাজনীতিৰ কথাটো ইয়াতে মোৰ বোধেৰে মই হেৰি কৰিব নোখোজোঁ। মই হৈছে সেনেকুৱা ধৰণৰ কথা বাৰ্তা চলি আছে চাৰিফালে, তেনেকৈতো চাৰিফালে চলি আছে। বিতৰ্ক কেতিয়াও ভূপেন দা মানে এৰা নাই, সদায় বিতৰ্ক হৈছে। যেতিয়া দাদা চাহেব ফাল্কে পাইছিলে তেতিয়াও কিবাকিবি বিতৰ্ক হৈছিলে। সাহিত্য সভাৰ সভাপতি হওঁতেও সকলোৱে ক'লে যে এনেকৈ সাহিত্য সভাৰ সভাপতি তেখেতে কিয় হয়, তে ভূপেনে খুব দুখ কৰি কৈছিলে, মোৰ মনত আছে আমাৰ আগত, যে গীতি সাহিত্য কিবা সাহিত্য নহয় নেকি। অ' কথা হৈছে সেনেকুৱা নহয়, এইটো প্ৰত্যাখ্যান কৰোঁতে হাজৰিকা কৈছে আপোনাৰ হ'লে আপুনি এইটো প্ৰত্যাখ্যান কৰিব নে আপোনালোকে এইটো মানে? মই প্ৰত্যাখ্যান নকৰোঁ এনেকুৱা এটা সন্মান, মই প্ৰত্যাখ্যান নকৰোঁ। মোৰ যদি একদম ইণ্ডিভিজুৱেল মতামতৰ কথা আহে, মই ক'ম এইটো ভূপেন দা প্ৰাপ্য বস্তু এটা পাইছে, দেৰিকৈ হ'লেও
দিয়া হয়েছে এই সন্মান ভারত রত্ন তো কেউ পরিয়াল কেন্দ্রিক হব নয় কারণ ভূপেন দা নিজে মানুষজনেই পরিয়াল কেন্দ্রিক নাছিলে হনে নহয় ভূপেন দা মানুষজন বিশ্বর দরবারলকে গুছি গেছে নহয় তখেতক লোকে পেলায় একটা সন্মানক মানে সে প্রত্যাখ্যান করা মানে মানে সর নর্থ ইস্টক অপমান করার নিচিনে কথা এটা আর এয়া আছিল মনীষ হাজরিকার মন্তব্য পুত্ৰ ভূপেন হাজৰিকাৰ পুত্ৰ তেজ হাজৰিকাৰ অসন্তুষ্টি ব্যক্ত করার বিপরীতে মনীষা হাজরিকার প্রতিক্রিয়া ইতিমধ্যে দেখবলে পাওয়া গেছে যে কেউ প্রত্যাখ্যান নকরে আর এই কথা কেউ পরিয়াল কেন্দ্রিক হব নয় যেহেতু ভূপেন হাজরিকা কেউ পরিয়াল কেন্দ্রিক নাছিলে তেও সমগ্র জনসাধারণের একটা অনুষ্ঠান আছিল যেহেতু ভূপেন হাজরিকা সমগ্র জীবন জোড়ায় সাধনা করে গেল আর সমগ্র রাজ্যবাসী সমগ্র দেশবাসী বিশ্বর দরবারতে নিজের যে ধরনের যর গীত সেই গীতেরে চহকী করে থ গেছে সমগ্র বিশ্বকে গতি এনেধরনের এগারী সত্তা কেউ অপমানিত করা না যাব এনে ধরনের যে সম্মান আগ্রহ আছে ভারত রত্ন সেয়া কেউ প্রত্যাখ্যান করা সম্ভব নহয় বলে ব্যক্ত করেছে মনীষা হাজরিকায়।